আচ্ছা এদিও আছে প্ৰগ্ৰেম সো মানুহৰ মৰম পাইছোঁ সেইটো কাৰণে ভাল লাগিছে আৰু মৰম দিয়ক আৰু ভাল লাগিব ক'ত ক'ত কৰিছে এতিয়ালৈকে অনুষ্ঠান হৈছে পাঁচ জেগামানত কৰিছোঁ এবাৰ আৰু আছে প্ৰগ্ৰেম আৰু কৰিব কিছুমান জেগাত আহে বাৰু কৰোঁ জুইনক ভাল পাওঁ কাৰণে এনেকুৱা পৰিচয় হৈছে আৰু জুইনক বহুত ভাল পাওঁ সেইটোৱে আৰু থেংক ইউ লাভ ইউ মই সেইখিনিত সহায় কৰি ভাল পাওঁ কমতে হ'লে নহয় নহয় মোৰ চব মানুহ নাই তাৰপৰা নিজা হ'লো মোৰ তালে তাৰপৰা পঢ়া বয়স তাৰপৰা কোম্পানী ঘৰ উঠি গ'ল তাৰপৰা ট্ৰান্সাৰ কোম্পানী ঘৰ উঠি গ'ল কি বলা দুই হাজাৰ 2,000 3,000 প্ৰথমে পইচাই নাথাকে আজিলৈকে খাই পিনি ঘৰ গৈ বনাব পৰা নাই পইচাই পোৱা নাই আপোনালোকে দিলে পইচাটো বনাব আৰু সেলফি এটা